कोई मुझे पीठा बना के दो अभी, कोई मुझे पीठा बना के दो। वेलकम बैक टू माय चैनल, स्वागतम जनाइछु बी ब्लॉग चैनल तोर अन्य एटा नतुन भिडिओ लै एठाइ जाबो लाइछु। किन्तु तार आगत एटा कथा, एकेटा दिन फेसबुक इन्स्टाग्राम जिए नासत किय तार एटा बस्तु खूब बेसी भाइरल होइसे, माने एटा भिडिओ भाइरल होइसे जत माने जदि स्वालि टेकेली पिठा खाबो ना पाए कान दिए। माने कथाटो होल जे नेशनल टिभि चैनल जे आसे कालार्स, आरो हे कालार्स होछे सलमान खान भाइर, सल्लू भाइर बिग बॉस प्रोग्राम चले। हे प्रोग्राम तोत एबार आसे অসমৰ জিয়ৰী ফিৰোজা খান, আৰু ফিৰোজা খানে মানে এইবাৰ নিজৰ ঠাইৰ অসমীয়া পিঠা মানে টেকেলি পিঠা খাব বিচাৰিছে। বাকীবিলাকে যেনেকৈ বাকী কণ্টেষ্টেণ্টবিলাকে যেনেকৈ নিজৰ নিজৰ ষ্ট্ৰেট ফুডবিলাক পাইছে, তাত মানে উপমা চুকমা কিবা কিবি নিজৰ নিজৰ ঠাইৰ মানে ব্ৰেকফাষ্টবোৰ বনাই লৈছে, ঠিক তেনেকৈ অসমৰ জিয়ৰী ফিৰোজা খানেও এইবাৰ টেকেলি পিঠা বিচাৰি মানে হাহাকাৰ লগাই দিছে। চাওক বাৰু ভিডিঅ'টো। মুঝে পিঠা খানা হে, মুঝে টেকেলি পিঠা খানা হে, টেকেলি পিঠা খানা চাহতি হুঁ, ৱো মেৰা আসাম কা ডিশ হে। আগৰ টেকেলি পিঠা ইনকো আৰু ইনকো নহি আতা বনানে, तो आप बना लोगी? मैं क्यों बना लूं, क्योंकि मैं असम से हूं। आप सुनो, एक बंदे की वजह से बारु जे न ख जी करिसे फले करिसे। आमी किसुमान बायरो खाद्य बिलाकर नाम जानु बारु, साउथ इंडियन फूड बा हैदराबाद बिरियानी सिरियानी किबा किबी बायरोर जिखिनि स्ट्रीट फूड আছে হে বিলাকৰ বিষয়ে আমি জানো, কিন্তু টেকেলি পিঠার বিষয়ে সাগে অসমৰ বাইৰত বহুতে নাজানিছিল। এইটো সূত্রে জানিলে আৰু এবাৰ বিগ বছ চাই থাকিলে সোৱাবিলাকে এবাৰ গম পাইছে যে অসমৰ কিবা টেকেলি পিঠা আছে। বাৰু টেকেলি পিঠাটো নেশ্যনেল লেভেলত গুচি গ'ল, আটাইবিলাকে গম পাব, এতিয়া হাওতে গম পাই যাব যে এইটো কিবা টেকেলি পিঠা আছে অসমত, অলপ জনপ্ৰিয় পিঠা বাৰু জানো। কিন্তু কিছুমানে সেইটোক লৈ বেয়া বেয়াকে মিমছ বনাই আছে, সেইটোত অলপ বেয়া লাগিছে। বাৰু মিমছ কেনেকুৱা ধৰণে বনাইছে চাওক বাৰু। কৈ মুঝে পিঠা বনা কে দো আভি, কৈ মুঝে পিঠা বনা কে দো, পিঠা মেক পিঠা, আই ওয়ান্ট টু ইট পিঠা, আই ওয়ান্ট টু ইট মাই স্টেট ফুড। वो तो मैं खा गया, वो मैं मस्त तेल में फ्राई करके वो मैं खा गया। ইমান ডাঙৰ টিভি চেনেল এটাত, ইমান ডাঙৰ প্ৰগ্ৰেম এটাত যদি টেকেলি পিঠা খাব নাপায় কান্দে, তেতিয়া মিমছ অলপ বনাবই। কাৰণ আজিকালিতো মানুহে সুযোগে বিচাৰি থাকে কোনটো ঠাট্টা কৰিব পাৰিব, কোনটো আনক হাঁহিব পাৰিব। কিন্তু তাৰ ভিতৰি ভিতৰি কি হৈ আছে, তাৰ ভিতৰি ভিতৰি কেনেকুৱা অনুভৱ হৈ আছে, আৰু তাইৰ ফিলিংছটো কেনেকুৱা তাত, কেৱল তাই বিগ বছত যিহেতু তাত নিজে আছে, গতিকে তাত কেনেকুৱা কি ঘটি থাকে সেইটো কেৱল তাইহে জানিব, সেইটো আমি বুজিব নোৱাৰি। হয়তো এইটো তাইৰ এক প্ৰকাৰ জেদ হ'ব পাৰে, তাত কিবা জেদ লাগিব পাৰে যে মোক টেকেলি পিঠা লাগিব, তেনেকুৱা ধৰণৰ হয়তো জেদ হ'ব পাৰে। সেইটো খোৱাৰ সখত নহ'বও পাৰে, কাৰণ সেইটো এটা কিবা জেদ থাকিব পাৰে, তাত কোনোবাই জেদ কৰিছে যে মই এইটো খাম মই এইটো খাম, গতিকে তাইও হয়তো সেইটো জেদত লৈছে যে মোকো টেকেলি পিঠা লাগিবই। আৰু এনেকৈ টেকেলি পিঠা বিচাৰি আছে যিহেতু নেশ্যনেল টিভিয়ে তাত, গতিকে অসমৰ গৌৰৱ হৈ পৰিছে এতিয়া টেকেলি পিঠা। বাৰু টেকেলি পিঠাটো এতিয়া ঠেকচা মাৰি থলোঁ। এতিয়া ইমান দিনে যে মই এটা ভিডিঅ' বনাইছিলোঁ ফেচবুক বা ইনষ্টাগ্ৰাম বা ইউটিউবতো, আগত মই ভিডিঅ' এটা বনাই দিছিলোঁ যে অল অসম ভিত্তিত প্ৰাইজ মানি কুইজ প্ৰতিযোগিতা, লগতে দিব্যানৈশ ভলীবল প্ৰতিযোগিতা এখন হ'বলৈ গৈ আছে আমাৰ ওচৰতে পশ্চিম হাবলাখাত, গতিকে তাত আমি মোক নিমন্ত্ৰণ জনাইছিল অতিথি হিচাপে, লগতে স্কৰাৰ হিচাপে। তেখেতসকলৰ নিমন্ত্ৰণ ৰক্ষা কৰি এতিয়া স্কৰাৰ হিচাপে যিহেতু মাতিছে তাত, গতিকে আমি তাত স্কৰাৰ হিচাপে যাব ওলাইছোঁ। বৰ্তমান ড্ৰেছ পাতি কৰি একদম ৰেডি, আৰু তাত গৈ কেনেকুৱা এটা অনুভৱ হয়, ফাৰ্ষ্ট টাইম যিহেতু স্কৰাৰ হিচাপে কুইজ প্ৰতিযোগিতা এটা যাম, গতিকে কেনেকুৱা অনুভৱ হয় আৰু কেনেকুৱা নতুন নতুন শিক্ষা, প্ৰত্যেকটা মুহূৰ্ততে মানুহে নতুন নতুন শিক্ষা এটা পায়, গতিকে কেনেকুৱা ধৰণৰ শিক্ষা হয় আৰু কেনেকুৱা ধৰণৰ কুইজ প্ৰতিযোগিতাখন হয়, একদম ভিডিঅ'টো শেষলৈ চাই থাকিব, নিশ্চয় আপোনালোকে কিবা এটা নতুন অনুভৱ পাব। গতিকে বলক দেৰি কৰি নাথাকোঁ, আমি গৈ থাকোঁ। আৰু এনেকৈ নদীৰ পাৰে পাৰে আহিছোঁ, কাৰণ যি জেগাত যাম সেই জেগাখিনিৰ চাৰিওফালে এনেকৈ মঠাউৰি এটা, মানে মঠাউৰি এটা আছে ৰাস্তা, আৰু এইফালে নদী, আৰু নদীৰ পাৰে পাৰে আমি এতিয়া এনেকৈ চাই আছোঁ। আৰু সেই ঠাইখিনি আহি পালোঁ য'ত খেলা হৈছে, চাৰিওফালে দোকান পোহাৰ এনেকুৱা কৰিছে যেন কিবা মেলা লাগিছে, যিহেতু অল অসম ভিত্তিত খেলা হৈছে, ইয়াত কুইজ প্ৰতিযোগিতা আৰু ভলীবল, গতিকে গোটেই ৰাতি চলিব, দোকান লাগিবই দেচোন অলপ। আৰু ইয়াতে হ'ব কুইজ প্ৰতিযোগিতা, ধুনীয়াকৈ ইয়াত আসন ৰাখি থৈ দিছে বহাৰ কাৰণে প্ৰতিযোগীসকলৰ কাৰণে, কিন্তু প্ৰতিযোগীসকল গোটেইখিনি আহি পোৱা নাই। আৰু এইফালে এখন ফিল্ডতে ষ্টেজ ধুনীয়াকৈ বনাইছে, ইয়াতে হ'ব গোটেই ৰাতি আজি ভলীবল খেলা। আৰু এনেকৈ নিজৰ আসন গ্ৰহণ কৰিলোঁ, আৰু কুইজ প্ৰতিযোগিতা আৰম্ভ হ'বই এতিয়া, তাৰ আগত সম্বৰ্ধনাখিনি দি লৈছে আটাইকে। এই চিগতে তেখেতক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা দিয়াৰ বাবে আহ্বান জনাইছোঁ। আৰু মোৰ ওচৰতে এজন হাজো আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া, এখেতক সম্বৰ্ধনা জনালে এতিয়া। আৰু এইকেইটাই গোটেইকেইটা গ্ৰুপ, আৰু এনেকৈ কুইজ প্ৰতিযোগিতা চলি আছে। A little longer than a few minutes later. আৰু এনেকৈ প্ৰায় 2-3 ঘণ্টা পিছত কুইজ প্ৰতিযোগিতা শেষ, এতিয়া প্ৰাইজখিনি বিতৰণ কৰিব, প্ৰথম ছেকেণ্ড আৰু থাৰ্ড পুৰস্কাৰ। দ্বিতীয় পুৰস্কাৰ দিব আমাৰ, তৃতীয় পুৰস্কাৰ প্ৰাপ্ত আমাৰ সারাম গ্ৰুপ, আমাৰ দ্বিতীয় পুৰস্কাৰ দিব আমাৰ ৰূপ্ৰসাৰ। আৰু এখেতসকলে প্ৰথম পুৰস্কাৰ পালে ইয়াত 7000
এক টকা আর এখেসকল উইনার। আর এনেকি পুরস্কার বিতরণ করা হয়ে গেল, ফার্স্ট সেকেন্ড থার্ড বিতরণ করা হল, পয়সা পাতি আর ট্রফি ট্রফি দিলে কিনা কিনি। এটা আমাকে ইয়াত অল্প কিনা লগু আর খাওয়ার ব্যবস্থা করেছে, ইয়াত খাই লো, তারপর খরচ যাব লাগবে। আর এফালে এখন স্কুল, আর স্কুলতে করেছে এই ব্যবস্থাটো। আর এনেকি সিংরা আর বয়েল কণী দিলে, গতি খাও আর ঘর যাও। আর এখেতে এনে মোর ভিডিও চাই মোক সাবস্ক্রাইব করে রাখিছে, গতি মোর একটা ফটো ললে আর এনেকি সাবস্ক্রাইবার বলে চিনাকি দিলে বহুতে বেশি ভাল লাগে। আর এনেকি অল্প লঘু আর খালো, কণী সিংরা কিনা কিনি খালো। তার আগত বারো অল্প মো অল্প বেলেগ বস্তু খাই লোল, দইয়ের মানে স্পেশাল তাত মানে লোকেল যে দই, সেই দইয়ের খাইছিল বম বিস্কুট, বহুতে টেস্টি আছে এই বস্তু। কিছু বম বিস্কুট বলে কয়, কিছু বন বিস্কুট বলে কয় বারো, আর কিছু রুটি বিস্কুট বলে কয় বারো, যিয়ে নহক মূলত গোল গোল যে বিস্কুট, সেই বন বিস্কুটটো দই গাখীরের বহুতে বেশি টেস্টি পাইছো, মানে ফার্স্ট টাইম খাইছো তেনেকে। গতি তার যেটু খাদ্য চলি আছে চারিওফালে বিক্রি হয়ে আছে, যে বহুতে বেশি ভাল লাগিল। আর তারপর কিনা কিনি খাই এনে ঘর আই গা পা ধুই কাপড় চাপড় চেঞ্জ করে ললো। আর এইটাই আসলে একটা সিম্পল ব্লগ, যদি ভিডিওটি চাই ভাল পালে লাইক একটা করে দিব, আর যদি চ্যানেলটি নতুনকে আছে তো প্লিজ চ্যানেলটি সাবস্ক্রাইব করে দেবো।